এভরিওয়ান ওয়েলকাম টু উৎপল কেমিস্ট্রি। সো মই তোমালোকৰ তাতে যিহেতু এইকেইদিন তোমালোকৰ উইদাউট ফেস ভিডিও দি আছিলো, আজি প্ৰথমটো এইকেইদিন বহুত দিনৰ মূৰত এনেকে দিয়া ভিডিওৰ মেইন ৰিজনটো হ'ল মোৰ চেনেলত এই মাত্ৰ অলপ আগতে তোমালোকৰ 1500 ছাবস্ক্রাইবাৰ কমপ্লিট হৈছে। সো তাৰ কাৰণে তোমালোকক যিসকলে তোমালোকৰ চেনেলটো ছাবস্ক্রাইব কৰিছা আৰু চেনেলটোৰ পৰা যদি অলপ হ'লেও তোমালোকে লাভ হৈছা বা উপকৃত হৈছা, সেইখিনি কাৰণে সদায় মই তোমালোকৰ ওচৰত গ্ৰেটফুল হ'ম। কাৰণ কিয়, মোৰ এই মটিভটো তেনেকুৱা আছিল যে যিমানখিনি ষ্টুডেণ্ট আছে আমাৰ অসমৰ, যিমানখিনি ষ্টুডেণ্ট আছিলে ধৰা 100-150 ষ্টুডেণ্টে যদি এই চেনেলটোৰ পৰা লাভ হয়, কিবা এটা যাতে আহিব লগা পৰীক্ষাত গাইড পায় বা মেণ্টৰশ্বিপ পায়, ঠিক তেনেকুৱা হিচাপতে এই চেনেলটো খোলা গৈছিলে। তেনেকেই ক'তো নাছিলে আমাৰ এই অসমত, চ' সেই হিচাপতে খোলা গৈছিলে। চ' তাৰ কাৰণে তোমালোকক অশেষ ধন্যবাদ। আৰু তাৰপিছত নেক্সট কথাটো হ'ল, তোমালোকে এতিয়া ধৰা তোমালোকৰ আহি আছে কোপন ইউনিভাৰ্চিটিৰ এক্সাম আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এক্সাম আহি আছে। চ' তোমালোকে যদি বিচাৰা, মোৰ যিটো টেষ্ট ছিৰিজৰ কথা কৈছিলোঁ, টেষ্ট ছিৰিজটো মাত্ৰ 70 টকা আছিলে। চ' সেই 70 টকাত তোমালোকে এতিয়াও তোমালোকে সেই টেষ্ট ছিৰিজটো ল'ব পৰা, যাতে তোমালোকে এটলিষ্ট, মইতো তোমালোকৰ 20 তাৰিখে এটা ভিডিঅ' দিম। চ' তোমালোকৰ সেই 20 তাৰিখৰ ভিডিঅ'টোতো কুৱেশ্যন থাকিব, 200 বা 250 কুৱেশ্যন থাকিব। তাত বাহিৰেও যদি আকৌ তোমালোকক এক্সট্ৰাকে আকৌ 500 কুৱেশ্যন প্ৰেক্টিচ কৰিব বিচাৰা উইথ চলিউচন, তেতিয়া তোমালোকে এই টেষ্ট ছিৰিজটো ল'ব পাৰা। অলৰেডি কমপ্লিট হ'ব আৰু 2টা টেষ্ট ছিৰিজ বাকী আছে, কিন্তু তোমালোকে পাৰ্চেছ কৰিব পাৰিবা, কিয়নো সেইখিনি বস্তু অলৰেডি এভেইলেবল থাকিব তোমালোকৰ কাৰণে। চ' তোমালোকে ল'ব পাৰা, তাতেও 500 কুৱেশ্যন পাবা আৰু ইফালে 200 বা 250 কুৱেশ্যন আহিব। আগৰ 250 কুৱেশ্যন আছে, তাৰপিছত আগতে যোৱা বছৰ বনাইছিলো মই। চ' সিমানখিনি চলিউচন তোমালোকৰ কাৰণে অলৰেডি এভেইলেবল আছে। চ' তোমালোকে চেনেলটো যিমান পাৰা সিমান খুচৰিবা, বহুতখিনি বস্তু আছে। ষ্টিৰিঅ'কেমিষ্ট্ৰি যদি টান পাইছা, ষ্টিৰিঅ'কেমিষ্ট্ৰি বহুত ধুনীয়াকৈ টোটেলি এক্সপ্লেইন কৰা আছে, সেইখিনি বস্তু চাব পাৰা। আকৌ আৰু লগতে ইয়াতে এটা নম্বৰ আহিব, তোমালোকে যদি টেষ্ট ছিৰিজ ল'ব বিচাৰা সেই নম্বৰটো কণ্টেক্ট কৰিব পাৰা। সেই নম্বৰটোত কণ্টেক্ট কৰিলে গোটেইখিনি ডিটেইলছ পাবা। আৰু লগতে এই যে এইখিনিলৈকে আহিছোঁ, এইখিনিলৈকে অহা মানে মই তোমালোকৰ সদায় ভিডিঅ' নিদিওঁ, কিন্তু সদায় ভিডিঅ' নিদিলেও তোমালোকৰ, তোমালোকে যেতিয়াই বিচাৰা যেতিয়াই মানে এভেইলেবল থাকোঁ মই, মানে তোমালোকে ধৰা বিচৰা লগা হৈছে, সময় দিব লগা হৈছে যে এইখিনি টাইমত লাগে, ষ্টুডেণ্টখিনিক বেছি জৰুৰী হৈছে, মই তেতিয়াই তোমালোকৰ কাৰণে সদায় ভিডিঅ' দি থৈ আহিছোঁ। চ' তাৰ কাৰণে সদায় তোমালোকে ছাপৰ্ট কৰি যাবা, লগৰ এজন দুজন হ'লেও ফ্ৰেণ্ডক শ্বেয়াৰ কৰিবা, যাতে তোমাৰ লগতে তোমাৰ লগৰ সেই ফ্ৰেণ্ডজনেও যাতে অলপ হ'লেও লাভ পায়। চ' সেইকাৰণে কৈছোঁ, চ' থেংক ইউ ফৰ ৱাচিং। আকৌ নেক্সট ভিডিঅ' তোমালোকৰ 250 কুৱেশ্যনৰ নেক্সট ভিডিঅ' 20 তাৰিখে আহিব। অ'কে, থেংক ইউ।